তিৰুভাগ তিথি এই তিথিভাগক আমি গুৰুকীৰ্তন বুলি কওঁ আৰু এই গুৰুকীৰ্তনৰ দিনা আজি ৰাতিপুৱাতে গোটেই বৃহত্তৰ বটদ্ৰৱা অঞ্চলত উষা কীৰ্তনৰ সৈতে মুখৰিত হৈ আছে আৰু এই উষা কীৰ্তনৰ পিছতেই আমাৰ তালকুবুৱা প্ৰসংগ হ'ল তালকুবুৱা প্ৰসংগৰ পিছত আইসকলৰ নাম মঞ্জিৰা নাম এতিয়া বৰ্তমান আইসকলৰ নাম চলি আছে ইয়াৰ পিছতে খোল প্ৰসংগ হ'ব তাৰপিছত মূল প্ৰসংগ নাম হ'ব ঠিক এনেকৈ আমাৰ 14টা প্ৰসংগ ইয়াত অনুষ্ঠিত হ'ব আৰু ৰাতিলৈ ৰুক্মিণীহৰণ ভাওনা আৰু দিনত ভোজন বহাৰ ভাওনা দুখন ভাওনা পৰম্পৰাগতভাৱে এই বটদ্ৰৱা থানত চলি আহিছে আৰু সেই উদ্দেশ্যেই আজি ইয়াত সেৱা কৰিবলৈ অসমৰ বিভিন্ন জেগাৰ পৰা ভক্তপ্ৰাণসকল ইয়াত উপস্থিত হৈছেহি আৰু তেখেতসকলক আদৰণি জনাবলৈ তেখেতসকলৰ সেৱা শুশ্ৰূষা কৰিবলৈ বটদ্ৰৱা থান পৰিচালনা সমিতিয়ে যথেষ্ট সেৱা আগবঢ়াই আহিছে আৰু আগবঢ়াই থাকিব।